অসমত বসবাস কৰা জনগোষ্ঠীসমূহৰ ভিতৰত ৰাভাসকলো অন্যতম। এই জনগোষ্ঠীৰ আন এক সুকীয়া পৰম্পৰাৰে চহকী দক্ষিণ কামৰূপ আৰু গোৱালপাৰা জিলাৰ কিছু অংশত বসবাস কৰা পাতি ৰাভাসকল। পুৰুষ মহিলা উভয়ে সুকীয়াভাৱে স্বকীয় ভাষা কৃষ্টিক আদৰি লোৱাৰ উপৰিও সময় সাপেক্ষে সামাজিক প্ৰীতিভোজ, বিবাহ, উৎসৱ যেনে মাঘ বিহু, বহাগ বিহুৰ সময়ত ফূৰ্তিৰে চহা জীৱনৰ দৈনন্দিন সুখ দুখ, হাঁহি কান্দোন, প্ৰেম বিষাদৰ অনুভূতি প্ৰকাশৰ মাধ্যম হিচাপে ভগা ভগা অসমীয়া ভাষাৰে গীত গাই নৃত্য কৰে। সেয়াই বহুৰাঙী গীত বুলি ৰাভা জনসমাজত অতীজৰে পৰা প্ৰচলিত হৈ আছে। এই বহুৰাঙী গীতক আকৌ দক্ষিণ কামৰূপৰ কিছু কিছু অংশত বগেজাৰী গীত বুলিও কোৱা হয়। বহুৰাঙী গীতৰ বিশেষ তাৎপৰ্য এই যে চাৰি শাৰী গীতৰ অৰ্থাৎ এফাকি গীতাংশত দ্বিতীয় শাৰীৰ শব্দৰ লগত চতুৰ্থ শাৰীৰ শেষৰ শব্দৰ শব্দাৰ্থৰ মিল নাথাকে যদিও উচ্চাৰণ মিল দেখা যায়। আমি বহুৰাঙী গীতত পাওঁ প্ৰথমতে বয়োজ্যেষ্ঠজনক সন্মানসূচক সম্বোধনেৰে গীতাংশ আৰম্ভ কৰে, যেনে সৰস্বতী মোহিনী গীতৰ চাহিনী, কায়ো বজায় ঢাক ঢোল, কায়ো বজায় বাঁহী, হাই হাই কায়ো বজায় বাঁহী। সৰস্বতী মোহিনী গীতৰ চাহিনী, কায়ো বজায় ঢাক ঢোল, কায়ো বজায় বাঁহী, হাই হাই কায়ো বজায় বাঁহী। দেওভূতক মুহিবা খাওক না সৰখেও, হাই হাই খাওক না সৰখেও। ও বাবা ৰাজগিলং নাপাৰিবি গালি, হাই হাই নাপাৰিবি গালি। নাচিবাকে উঠিলো তৰেং পাগিলি, হাই হাই তৰেং পাগিলি। নাচিবাকে উঠিলো তৰেং পাগিলি, হাই হাই তৰেং পাগিলি। বহুৰাঙী গীতৰ তাৎপৰ্যক কেইবাটাও ভাগত ভগাব পাৰি। প্ৰেমমূলক, বিৰহ বেদনামূলক, আত্মসমালোচনামূলক, কৃষিভিত্তিক, চিকাৰ, সতৰ্কতামূলক, সমালোচনামূলক আৰু ৰং ধেমালিসূচক ইত্যাদি। প্ৰেমমূলক ভাৱধাৰাৰে গোৱা ডেকা গাভৰুৰ গীতাংশত আমি পাওঁ আগলতি কলপাত চিলিক চালাক কৰে, হাই হাই চিলিক চালাক কৰে। তইতো নাহিলি গাভৰু ঘনে মনত পৰে, হাই হাই ঘনে মনত পৰে। মানচেলেংকা তিউ তিউ হিন্দোল গাছৰ ডাল, হাই হাই হিন্দোল গাছৰ ডাল। তোকে দেখি মাছ মাৰ মুকাল পথাৰ, হাই হাই মুকাল পথাৰ। লাঙা মাৰাৰ আগতে লাগি আছে বেল, হাই হাই লাগি আছে বেল। তোক দেখা নাপাই মোৰ চকু বিষাই গেল, হাই হাই চকু বিষাই গেল। একেদৰে বস্ত্ৰশিল্পত নিপুণা শিপিনী গাভৰুৱে গায় কাৰো
গামছা লাগে ফালি লাগে দিন বতৰত হাই হাই দিন বতৰত পুতকাতন পেনেনে লাহি জতৰত হাই হাই লাহি জতৰত গামছা লাগে ফালি লাগে দিন বতৰত হাই হাই দিন বতৰত আম গাছৰ তলে তলে বাৰীত গজে উল হাই হাই বাৰীত গজে উল তোৰ কথা ভাবোঁতে ভাতে না যায় তল হাই হাই ভাতে না যায়